এজাক বৰষুণতে জলমগ্ন শিৱসাগৰ নগৰ পুৱাৰ পৰা অহা বৰষুণত জলমগ্ন শিৱসাগৰৰ বিভিন্ন অঞ্চল আমোলাপট্টি বাবুপট্টি দৌলমুখ সহ প্ৰায় সকলো স্থানেই পানীত বুৰ যায় শিৱসাগৰৰ পৌৰসভাই নগৰৰ ঠায়ে ঠায়ে নলা নৰ্দমাসমূহ নিৰ্মাণ সমাপ্ত কৰিছে যদিও বিজ্ঞানসন্মতভাৱে পানী ওলাই যোৱাৰ ব্যৱস্থা নকৰাৰ বাবে কৃত্ৰিম বানৰ সৃষ্টি হৈছে পুৱা বিদ্যালয়লৈ যোৱা ছাত্ৰ-ছাত্ৰীৰ লগতে সাধাৰণ ৰাইজ সমস্যাত পৰে কৃত্ৰিম বানৰ সমস্যা নিৰ্মূল কৰিবলৈ স্থানীয় বিধায়ক অখিল গগৈক ৰাইজে দাবী জনাইছো কেৱল গুৱাহাটী মহানগৰীতে নহয় এতিয়া শিৱসাগৰতো কৃত্ৰিম বানৰ প্ৰভাৱ পৰিছে কৃত্ৰিম বানৰ পৰিভৰ নগৰখনৰ বিভিন্ন অঞ্চলত এইদৰে কৃত্ৰিম বান অৱশ্যে নলা নৰ্দমাসমূহ চাফচিকুণ নকৰাৰ বাবে বা নলাসমূহতে জাবৰ জোথৰ স্থানীয় লোকে পেলোৱাৰ বাবে এনে ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি সকলোৱে একেমুখে জনাইছে আজি আমি বহু বছৰৰ পৰা লক্ষ্য কৰি আহিছোঁ যে শিৱসাগৰ পৌৰসভাৰ অধীনস্থ প্ৰায়বোৰ ৱাৰ্ডতে এজাক বৰষুণতে বুৰি যায় ৰাস্তা বাট পদূলি আৰু আজি মাত্ৰ 1.5 ঘণ্টীয়া এটা বৰষুণৰ পিছতে দেখা গ'ল আগতে বুৰ নোযোৱা কিছু পৌৰসভা অঞ্চলো ডুব গৈছে বাবুপট্টি দৌলমুখ চাৰিআলি আমোলাপট্টি নগৰৰ মাজমজিয়াৰ কেইবাটাও অঞ্চল এই বৰষুণৰ পানীয়ে বুৰাই পেলাইছে যাৰ ফলত সাধাৰণ জনজীৱন ব্যাহত হৈছে আমি আৰু এটা কথা লক্ষ্য কৰিছোঁ ইতিমধ্যে পৌৰসভাই পৌৰবাসীৰ অজ্ঞাতে পৌৰবাসীৰ কোনো অনুমতি নোলোৱাকৈ পৌৰবাসীৰ লগত কোনো আলোচনা বিলোচনা নকৰাকৈ কৰ বৃদ্ধি কৰিছে এই অভাৱনীয় কৰ বৃদ্ধি কৰাৰ পিছতো পৌৰবাসীয়ে কৰ পৰিশোধ কৰি আহিছে পৌৰ কৰ পৰিশোধ কৰাৰ পিছতো আজি এই অভাৱনীয়ভাৱে বৰষুণৰ পানীয়ে পৌৰ এলেকাত যি দুৰৱস্থা সৃষ্টি কৰিছে তাৰ কাৰণে পৌৰ কৰ্তৃপক্ষ সম্পূৰ্ণভাৱে জগৰীয়া পৌৰসভাত এখন নিৰ্বাচিত পৌৰ সমিতি আছে পৌৰপতি আছে উপপৌৰপতি আছে ৱাৰ্ড মেম্বাৰসকল আছে তেওঁলোকক শিৱসাগৰ নগৰৰ পৌৰবাসীয়ে গণতান্ত্ৰিক ভোটাধিকাৰে তেওঁলোকক সমিতি গঠন কৰাত ইন্ধন যোগাইছে আজি তেওঁলোক নিৰ্বিকাৰ হৈ আছে আৰু অসম চৰকাৰৰ এটা পৌৰ প্ৰশাসন বিভাগ আছে আমি পৌৰ প্ৰশাসন বিভাগৰ দৃষ্টিগোচৰ কৰিছোঁ পৌৰ প্ৰশাসন মন্ত্ৰীৰ দৃষ্টিগোচৰ কৰিছোঁ যে শিৱসাগৰক আমি সদায় ঐতিহাসিক চহৰ বুলি কৈ গৌৰৱবোধ কৰোঁ শিৱসাগৰ ঐতিহাসিক সমলেৰে পৰিপুষ্ট এই শিৱসাগৰ নগৰৰ মাজমজিয়াতে ঐতিহাসিক শিৱদৌল বিষ্ণুদৌল দেৱীদৌলে আমাৰ সৌন্দৰ্য বৃদ্ধি কৰিছে আৰু কিন্তু এই ক্লক টাৱাৰৰ সৌন্দৰ্য তেতিয়াহে প্ৰকৃততে দেখা যাব যেতিয়া আমি নগৰখন পৰিষ্কাৰ কৰি ৰাখিব পাৰিম নগৰখন বানমুক্ত কৰি ৰাখিব পাৰিম আজি আমি বহু